নমস্কাৰ বন্ধুসকল প্ৰথমতে সকলোকে ভোগালী বিহুৰ শুভেচ্ছা জনালোঁ। আজি এটা ভিডিঅ' লৈ পুনৰ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজি এই ভিডিঅ'টোত বৰা চাউল কেনেকৈ মিক্সিত খুন্দি পিঠা বনাব পাৰি তাৰে ভিডিঅ' লৈ আহিছোঁ। আৰু লগতে এইটো দেখিছে, এইটো হৈছে কোকোনাট স্ক্ৰেপাৰ। এই স্ক্ৰেপাৰটোৰ জৰিয়তে কেনেকৈ নাৰিকলৰ লাডু বনাব পাৰি তাৰে ভিডিঅ' লৈ আহিছোঁ। তেন্তে পলম নকৰি বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে এই দুটা ভাগ দেখিছে এই মেচিনটোৰ। প্ৰথমতে এই ইয়াত এটা হোল আছে, ফুটা এটা আছে। এই ফুটাটোৱেদি এইডাল এনেকৈ ইয়াত ভৰাই ল'ব লাগিব আৰু এইডাল ইয়াত এনেকৈ জইন কৰিব লাগিব। এয়া দেখিলে, এতিয়া এইটো এনেকৈ ঘূৰিবলৈ সহজ হ'ব এতিয়া। আৰু এতিয়া আমি ইয়াত এইটো কেনেকৈ লগাব পাৰি দেখাই লওঁ, নহ'লে এইটো হিলি থাকিলে আমি নাৰিকল ৰুকিব নোৱাৰিম। কিন্তু ইয়াত এইটো তলত যিটো ৰাবাৰ আছে, ৰবাৰ এটা আছে, এই ৰবাৰটোৱেদি ইয়াত জোৰকৈ আমি হেঁচা মাৰি পিনে এই যিডাল লিভাৰ নিচিনা আছে লেভেল এডাল, সেইডাল আপুনি এনেকৈ ইয়াত হেঁচা মাৰি ইয়াত এইফালে ঘূৰাব লাগিব। তেতিয়া এইটো আপোনাৰ টান হৈ যাব, মানে আপোনাৰ যিটো ভিতৰৰ এয়াৰ আছে এয়াৰটোৱেদি আপোনাৰ গোটেইখিনি ব্লক কৰি ল'ব। সেইকাৰণে এইটো টান হৈ গ'ল। এতিয়া আমি ইয়াত নাৰিকল ৰুকিবলৈ আমাৰ সহজ হ'ব। মই এইটো মেচিনটো টানকৈ লগাই লৈছোঁ। এতিয়া এই নাৰিকল ফাল মই কেনেকৈ ৰুকিব পাৰি দেখাইছোঁ। এয়া দেখিছে কিমান সহজতে নাৰিকলটো ৰুকিব পাৰিছোঁ। দেখিছে নাৰিকলখিনি আমাৰ ধুনীয়াকৈ মিহিকৈ লাহে লাহে এৰাই আহিছে। খুব সহজতে আপোনালোকে ঘৰতে এনেকৈ নাৰিকল ৰুকি ল'ব পাৰিব। এয়া মই খুব কম সময়ৰ ভিতৰতে মোৰ এটা নাৰিকল ৰুকি হৈ গ'ল আৰু খুব সুন্দৰকৈ নাৰিকলটো ৰুকি লৈছোঁ। এইখিনি খুব মিহি হৈছে নাৰিকল, যিখিনি আমি ৰুকি উলিয়ালোঁ। দেখিলে খুব বেছি মই 5 পৰা 6 মিনিটৰ ভিতৰত মই এটা নাৰিকল ধুনীয়াকৈ ৰুকি পিনে উলিয়াই ল'লোঁ। মোৰ নাৰিকল ৰুকা হৈ গ'ল। বৰ সুন্দৰকৈ নাৰিকলটো ৰুকা হৈ গৈছে, মিহিকৈ হৈছে। নাৰিকলৰ চব কিমান মিহি হৈছে। এতিয়া এই নাৰিকলৰ যিটো মেচিন আছে সেই মেচিনটো কেনেকৈ খুলিব পাৰি মই দেখাই দিছোঁ। জাষ্ট আপোনালোকে এইডাল এনেকৈ বেকা কৰি দিলে, উল্টা কৰি দিলে এয়া চব আপোনালোকৰ নাৰিকলৰ যিটো মেচিন আছে মেচিনটো খোল খাই গ'ল। এইখিনি মই বৰা চাউল লৈ লৈছোঁ। এতিয়া এইখিনি মই ভালকৈ ধুই ল'ম। লৈ পিনে 2 পৰা 3 ঘণ্টালৈকে মই এইখিনি তিয়াই থ'ম আৰু তাৰপিছত মই এইখিনি পানী টুকি ধুনীয়াকৈ এখন ডলাত কাপোৰ এখন দি পিনে মেলি দিম, যাতে সোনকালে আমাৰ পানীখিনি চাউলখিনিৰ পৰা শুকাই যায়। এইখিনি মই ভালকৈ ধুই ল'লোঁ। ইয়াত মই আধা কেজি চাউল লৈছোঁ, বৰা চাউল। এতিয়া এইখিনি মই ভালকৈ ধুই ল'লোঁ। ইয়াত এতিয়া মই পানী দি দিম। পানী দি মই তিয়াই পিনে এতিয়া এইখিনি মই 2 পৰা 3 ঘণ্টালৈকে এনেকৈ তিয়াই থ'ম। তাৰপিছত মই পানী টুকি ল'ম। এইখিনি চাউলখিনি মই তিয়াই যে থৈছিলোঁ, এইখিনি মোৰ প্ৰায় 3 ঘণ্টা হ'বলৈ হ'ল। এতিয়া মই চাই লওঁ মোৰ পানী টুকিব পৰা হৈছে নাই। এয়া দেখিছে চাউলখিনি পূৰা ভাঙি গৈছে, গুৰি হৈ গৈছে। চাওক এনেকৈ আমি ভাঙি চাব লাগিব। যদিহে আমাৰ চাউলবিলাক যদি ভাঙি গৈছে তেতিয়াহ'লে আমি বুজিব লাগিব যে আমাৰ চাউলখিনিৰ পৰা পানী টুকিব পৰা হৈছোঁ। এয়া গুৰি নিচিনা হৈ গৈছে, মানে আমাৰ চাউলখিনি ধুনীয়াকৈ কোমলি গ'ল। এতিয়া আমি এইখিনি এখন কাপোৰত মই দি ডলাত মেলি দিম আৰু পানীখিনি ভালকৈ টুক যাবলৈ বা পানীখিনি যাতে চাউলখিনিৰ পৰা ভালকৈ শুকাই যায় সিমানখিনিলৈকে মই চাউলখিনি মেলি থ'ম। এয়া মই ডলাখনৰ ওপৰত এনেকৈ কাপোৰ এখন পাৰি ল'লোঁ। পাৰি পিনে গোটেই চাউলখিনি এনেকৈ মই মেলি দিছোঁ আৰু যাতে চাউলখিনি ভালকৈ পানীটো শুকাই যায়। এইখিনি চাউলখিনি প্ৰায় শুকালে, পানীখিনি বহুতখিনি নাইকিয়া হ'ল। এতিয়া এইখিনি মই মিক্সিৰ জাৰটোত ভৰাই ল'ম। আমি বৰ বেছিকৈ নিদিওঁ, অলপ অলপকৈ দিব লাগিব।
এইখিনি মই দিওঁ এতিয়া প্ৰথমতে এইখিনি পিচি লওঁ এইখিনি দেখিছে মই পিচি আছোঁ অলপ অলপকৈ এইখিনি আৰু এখন পিচি পিনে মই এইখিনি চালি ল'ম এইখিনি মই পিচি ল'লোঁ অলপ গুড়ি কৰি ল'লোঁ চাউল এতিয়া এইখিনি প্ৰথমতে চালি ল'ম মই চালনীখন খুব মিহি চালনী লৈছোঁ যাতে পিঠাকেইটা মিহিকৈ উঠে মই একেবাৰে ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ বহুতে মোক কমেণ্টত কৈ আছিলে যে তেওঁলোকৰ মিক্সিত কেনেকৈ চাউল খুন্দি পিঠা বনাব পাৰি বৰা চাউলৰ পিঠা তাৰ ভিডিঅ' দিবলৈ মোক ধন্যবাদ কৈ আছিলে সেইকাৰণে আজি এই ভিডিঅ'টো বনালোঁ এইখিনি চাউলৰ গুড়ি এইখিনি অকণমান গোটা হৈ আছে সেইকাৰণে এইখিনি চালনীখনৰ পৰা পাৰ হোৱা নাই এইখিনি এতিয়া মই ইয়াত ভৰাই ল'ম আকৌ এবাৰ এইখিনি দিম ইয়াৰ লগতে মই আৰু অলপ চাউলৰ গুড়িও দি দিম তাৰ আগত মই এই যিখিনি পিঠাগুড়ি আছে সেই পিঠাগুড়িখিনি এটা বাচনত ঢালি এইখিনি মই ঢাকি থ'ব লাগিব কাৰণ এই পিঠাগুড়িটো যদি বেছিকৈ বতা লাগে তেতিয়া শুকাই যাব শুকাই গ'লে মোৰ পিঠাখিনি নুঠিব আমি এনেকৈ পিঠাখিনি এটা বাচনত এনেকৈ ৰাখি এনেকৈ আমি হেঁচি হেঁচি যাব লাগিব এয়া মই এনেকৈ হেঁচি হেঁচি গৈছোঁ আৰু হেঁচি পিনে লগে লগে মই এনেকৈ ঢাকটা মাৰি দিম যাতে মোৰ পিঠাখিনি বেছিকৈ চাউলৰ গুড়িখিনিত যাতে বতা নালাগে আৰু এই যিখিনি পিঠাগুড়ি বাকী থাকি গ'ল সেইখিনিত মই আৰু বাকী থকা চাউলখিনিও দিম মোৰ যিহেতু বেছি চাউল লোৱা নাই মই এইখিনি চাউলো মই ইয়াতেই দি দিব পাৰিম মই একেলগে গোটেইখিনি দি দিওঁ মই বাকী এতিয়া এইখিনি যিখিনি চাউল আছে সেইখিনিও মই একেধৰণে পিঠাগুড়ি উলিয়াই ল'ম বা মই চাউলখিনি খুন্দি ল'ম এইখিনিও মই একেলগে দি দিলোঁ আৰু গোটেইখিনি মই এতিয়া একেলগে গুড়ি কৰি ল'ম জনাওঁ যে কেতিয়াবা কি হয় আমাৰ পিঠাগুড়িখিনি বনালোঁ হয় কিন্তু আমি লগে লগে আমি বনাব নোৱাৰিব পাৰোঁ পিঠাগুড়িখিনি আমি খুন্দি লোৱাৰ পিছত তেতিয়া আপোনালোকে কি কৰিব এনেকুৱা মই এখন টাৱেল লৈছোঁ এখন গামোচা লৈছোঁ এই গামোচাখন মই তিয়াই লৈছোঁ তিয়াই পিনে একবাৰ চেপি লৈছোঁ এতিয়া এই পিঠাগুড়িখিনি যে আমি ইয়াত ৰাখিছোঁ এইখিনিৰ ওপৰত এনেকৈ এনেকৈ গামোচাখনেৰে এনেকৈ ঢাকি পিনে তাৰ ওপৰত এনেকৈ ঢাকনাখন লগাই পিনে আপোনালোকে যদি ফ্ৰিজ আছে ফ্ৰিজতো ৰাখিব পাৰে বা এটা চৰিয়াত পানী অলপ লৈ ডাঙৰ চৰিয়া এটাত পানী অলপ লৈ এই যিটো চচপেন বা যিটো পাত্ৰত আপোনালোকে পিঠাগুড়িখিনি ৰাখিব সেই পিঠাগুড়ি ৰখা পাত্ৰটো সেই পানীৰে ভৰ্তি সেই চৰিয়াটোত ডুবাই থ'ব চাব যাতে পানীৰ পৰিমাণটো ইমানো বেছি নহয় যাতে যিটো চৰিয়াত ৰাখিব তাৰ পৰিমাণটো যাতে ইমান বেছি নহয় পানীৰ যাতে এই ঢাকনাখনলৈকে যাতে পানীখিনি নাহে আধালৈকে যাতে পানীখিনিত ডুব যায় যিমানে ধৰক আমাৰ যিমানখিনিলৈকে পিঠাগুড়ি আছে তাতকৈ যাতে অকণমান কমেই হয় যাতে পানীখিনি কেনেবাকৈ আমাৰ পিঠাগুড়িৰ ভিতৰত সোমালে আমাৰ পিঠাগুড়িখিনি নষ্ট হৈ যাব সেইকাৰণে আধা বা তাতকৈ অলপ কম জোখৰ পানী আপোনালোকে ৰাখিব চৰিয়াটোত আৰু সেই চৰিয়াটোৰ ভিতৰত এনেকৈ এই চচপেনটো বা যিটো পাত্ৰত আপোনালোকে পিঠাগুড়িখিনি ৰাখিছে সেই পিঠাগুড়িখিনি ৰাখি এনেকৈ থ'লে আপোনালোকে 1 বা 2 ঘণ্টাৰ কাৰণে এনেকৈ ৰাখি থ'ব পাৰিব
আৰু যদিহে ফ্ৰিজত ৰাখে ফ্ৰিজত হ'লে আৰু অকণমান বেছি সময়ৰ কাৰণে এনেকৈ ৰাখিব পাৰিব খালি ফ্ৰিজত থ'লে তেতিয়া আপোনালোকে চৰিয়াটো প্ৰয়োজন নহ'ব পানীৰ চৰিয়াটো আপোনালোকে এনেকৈয়ে ডাইৰেক্ট আপোনালোকে ফ্ৰিজত ভৰাই থ'ব পাৰিব এনেকৈ কাপোৰেদি মেৰিয়াই পিনে ইয়াতে এতিয়া মই পিঠা বনাবলৈ যি মোৰ তিল লাগিব তিলখিনি ভাজি ল'ম কেৰাহী মোৰ গৰম হৈ গ'ল এতিয়া মই গেছৰ ফ্লেমটো একদম ল' কৰি দিছোঁ আৰু এইখিনি মই আধা কেজি তিল ধুনীয়াকৈ ধুই পিনে শুকুৱাই লৈছিলোঁ এইখিনি মই এতিয়া ভাজি ল'ম তিলখিনি ভজাৰো এটা নিয়ম আছে আমি বেছিকৈ তিলখিনি ভাজিলে তিলখিনি তিতা হৈ যাব সেইকাৰণে তিলখিনি ভাজি থাকোঁতে এটা গোন্ধ ওলাব আৰু লগতে তিলখিনি অলপ ফুটিলে তেতিয়া আমি গম পাম আৰু হাতেৰে এইখিনিও আমি এনেকৈ মোহাৰি চাম যদি তিলখিনি যেতিয়া ভাগি যাব গুড়ি নিচিনা হ'ব হাতেৰে মোহাৰোঁতে যেতিয়া ভাগি যাব তেতিয়া আমি গম পাম যে আমাৰ তিলখিনি ভজা হৈছে এই তিলখিনি ভাজি থাকোঁতে ইয়াৰ লগতে মোৰ কমলা বাকলি হয় কমলা বাকলিটো দিলে খাই ভাল লাগে অকণমান সোৱাদটো ভাল হয় আৰু ইয়াৰ গোন্ধটো খুব ভাল লাগে এই কমলা বাকলিটো যেতিয়া কমলা খোৱা হয় তেতিয়া বাকলিটো ধুনীয়াকৈ চফা কৰি পিনে ৰ'দত শুকুৱাই দিলে আমি এই কমলা বাকলিটো এনেকৈ পিঠাত দিব পাৰোঁ তেতিয়া পিঠাটো খাবলৈ খুব সোৱাদ লগা হয় আৰু গোন্ধটো ইয়াৰ বৰ ধুনীয়া হয় বেছি নিদিওঁ আমি এয়াই যথেষ্ট আমি ইমানখিনিয়ে দিম তেতিয়া মই তিলখিনিৰ লগতে এই কমলা বাকলিখিনিও এনেকৈ ভাজি ল'ম মই গেছৰ ফ্লেমটো একদম ল' কৰি ৰাখিছোঁ আৰু তিলখিনি যেতিয়া ভজা হৈ যাব এইখিনি ঠাণ্ডা হ'লে মই পিচি ল'ম সামান্য গুড়া কৰি ল'ম তিলখিনি মোৰ প্ৰায় ভজা হৈ গ'ল এয়া চাওক এয়া মই হাতেৰে মোহাৰি দিওঁতে তিলখিনি গুড়ি হৈ গৈছে দেখিছেনে মানে মোৰ তিলখিনি ভজা হৈ গ'ল এতিয়া মই ইয়াৰ গেছৰ ফ্লেমটো বন্ধ কৰি দিম আৰু ঠাণ্ডা হ'লে মই এইখিনি সামান্য গুড়ি হোৱাকৈ পিচি ল'ম তিলখিনি প্ৰায় মোৰ ঠাণ্ডা হৈ গ'ল এতিয়া এইখিনি মই ইয়াতে মিক্সি গ্ৰাইণ্ডাৰৰ যিটো বাতি আছে বাতিটোত ভৰাই ল'লোঁ আৰু পিচি ল'ম আৰু লগতে যি মই কমলা বাকলি দিছিলোঁ সেইখিনিও মই একেলগে লগতে মই পিচি ল'ম এয়া মই তিলখিনি সামান্য গুড়া কৰি ল'লোঁ এতিয়া এইখিনি হৈছে গুড়খিনিও মই মিহি মিহিকৈ এনেকৈ কাটি ল'লোঁ এতিয়া এই দুইখিনি মই ভালকৈ মিক্স কৰি ল'ম এয়া মই টেৱাখন গৰম কৰি ল'লোঁ পিঠা বনাবলৈ যিখন মই টেৱা ল'ম সেইখন গৰম কৰি ল'লোঁ আৰু এতিয়া মই অলপ অলপকৈ পিঠা ভাজি যাম
ভিডিঅ'টো চাই নিশ্চয় ভাল পালে আৰু নাৰিকল লাড়ুৰ ৰেচিপিটো যদিহে জানিব বিচাৰিছে তেন্তে মোৰ আগৰ ভিডিঅ'ত ইয়াৰ ৰেচিপি দিয়া হৈছে, আপোনালোকে তাত গৈ চাব পাৰিব। আৰু আজি এই ভিডিঅ'টো চাই ভাল পালে যদি লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেন্তে আজিলৈ আহিছোঁ, ধন্যবাদ।